হাই দোস্তো, আশা কৰোঁ সকলোৱে ভালে আছে। মই আজি আহিছোঁ জাগীৰোডৰ নিজৰা পাৰ্কত। আহকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাই থাকিব জাগীৰোডৰ নিজৰা পাৰ্ক। এইফালে কাষতে আছে এটা শিৱ মন্দিৰ হয়, চাই থাকিব। এইটো হৈছে শিৱ মন্দিৰ। এইটো হৈছে শিৱ মন্দিৰ আৰু সেইফালে চাই থাকিব, মই ভালকৈ দেখুৱাই আছোঁ। এইটো হৈছে শিৱ মন্দিৰ আৰু সেই কাষতে আছে নিজৰাটো, চাই থাকিব। এইটো হৈছে নিজৰা, এইটো হৈছে অলপ সৰু হয়, অলপ অলপ পানী আহি আছে যিহেতু এতিয়া খৰাং হয়, বাৰিষাত বহুত জোৰে আহে পানীবোৰ। আৰু আৰু ইয়াতে এইটো হৈছে ডাঙৰ হয়। আৰু ইয়াতে চাওক, এইটো হৈছে কাছ, আৰু ইয়াতে ধুনীয়াকৈ অংকন কৰি ৰখা হৈছে। আৰু পিছপুৰ পিছফালে গোটেই নিজৰা পানী বৈ আছে, চাই থাকিব। বহুত ডাঙৰ হয় কাছটো, চাই থাকিব। এইটো হৈছে আৰু কি ধুনীয়াকৈ অংকন কৰি ৰখা হৈছে, চাই থাকিব। ইমান সুন্দৰকৈ ৰাখিছে তেওঁলোকে পানী চাই থাকোঁ, ওপৰৰ পৰা পানীবোৰ তেওঁলোকে বৈ আহিছে। আৰু এনেকৈ বৈ থাকে বাৰ মাহে, চাই থাকিব। ইয়াতে ইমান সুন্দৰভাৱে এনেকৈ বৈ আছে পানীবোৰ, চাই থাকিব। এইটো এটা গেট হৈছে সেই পিছফালে, আৰু এইটো জাপি হয় অংকন কৰি ৰাখিছে ইমান সুন্দৰকৈ। আৰু ইয়াতে শিশুসকলে খেলিব পৰা সঁজুলিবোৰ আছে, চাই থাকিব। ইয়াতে শিশুসকলে খেলা ধূলা কৰি বহুত ভাল পায়, আৰু চাই থাকিব। এয়া হৈছে নিজৰা পাৰ্ক, চাই থাকিব। আৰু ইয়াতে ধুনীয়াকৈ ফটো উঠিব পাৰি, ফটোবোৰ খুব সুন্দৰ হয়। আহকচোন আৰু আগলৈ যাওঁ, তাত কি দেখা পাওঁ আহকচোন। ইয়াতে ধুনীয়া ফটো উঠিব পাৰি, আৰু ইয়াতে ফটোবোৰ উঠিলে বহুত ধুনীয়া হয়। আহকচোন চাই থাকোঁ, ইয়াতে বহুত মানুহ আহে চাবলৈ। আৰু এয়া চাওক, সেইকেইটা হৈছে ঘৰিয়াল, অলপ আগত দেখুৱাইছিলোঁ এই শিৱ মন্দিৰো হয়। এইটো শিৱ মন্দিৰটো অলপ আগত দেখুৱাইছিলোঁ। আৰু
এই চাওক এইবিলাক কাঠৰ হয়, ইমান ধুনীয়াকৈ আঁকি ৰাখিছে তেওঁলোকে চাহ থাকিব ইয়াতে, চাই বহুত ভাল লাগে। এই দুখন কৰাই হয়, কি ধুনীয়াকৈ ৰাখিছে তেওঁলোকে ইয়াতে, গামোচা দি ইমান ধুনীয়াকৈ ৰাখিছে। সেই কাঠতে তেওঁলোকে হাতীৰ চিহ্ন আঁকি ৰাখিছে, চাই থাকিব। আৰু ইয়াতে ওপৰত সৰু সৰুকৈ চৰাইবোৰ আছে, কাঠৰে হয়, বাঁহ কাঠ এইবোৰ ব্যৱহাৰ ৰাখিছে। আৰু এইটো গোঁসা দি যাওঁ, ইয়াত কি দেখিবলৈ পাওঁ কওকচোন। এখন বাঁহৰ দলং হয় ইয়াতে, আৰু কিছু পাথৰ দেখিবলৈ পাম হয়। আমি বহুত ওপৰলৈ আহিছোঁ, এইবোৰ ইমান ধুনীয়াকৈ অংকন কৰি আহিছে তেওঁলোকে, চাই থাকিব। গোটেই শিল আৰু শিল ওপৰত এইবোৰ আৰু ইয়াত অলপ অলপ পানী গৈ আছে নিজৰা পৰা। চাই থাকিব, তেওঁলোকে ইমান ধুনীয়াকৈ ৰং কৰি ৰাখিছে, বহুত সুন্দৰ হয় জাগীৰোড নিজৰা পাৰ্ক। চাই থাকিব, আৰু মই ইয়াতে গোটেই দেখুৱাই আছোঁ নিজৰা পাৰ্ক। ওপৰত সৰু সৰুকৈ চৰাইবোৰ খুব ধুনীয়াকৈ তেওঁলোকে ৰাখিছে, এইবোৰ কাঠৰ হয়, তাতেই ৰং তুলিকা দি তেওঁলোকে ৰাখিছে। এইবোৰ গোটেই এইফালে যাওঁ আহকচোন, কি দেখিবলৈ পাওঁ জাগীৰোড নিজৰা পাৰ্ক। আৰু এতিয়াও যদি লাইক কৰা নাই, শ্বেয়াৰ কৰা নাই, কৰি ল'ব, লগতে ছাবস্ক্রাইবো কৰিব। চাই থাকক, এইটো ডাইনাছোৰ হয়, বহুত ডাঙৰ হয়, চাই থাকিব। ইয়াতে শিশুসকলে আহিলে বহুত ভাল পায়, চাই থাকিব, বহুত সুন্দৰ হয়। ইয়াতে এইটো ৰেষ্ট ল'বৰ কাৰণে ঘৰ আছে, ইয়াতে জিৰণি ল'ব পাৰি, আৰু এই ঘৰটো জিৰণি ল'ব পাৰি। আৰু এইফালে পাহাৰ আছে, গোটেই পাহাৰ আৰু পাহাৰ, এইফালে গোটেই পাহাৰ হয়। গোটেই পাহাৰ হয়, গছ গছনি গোটেই। চাই থাকিব, আৰু এইকেইখন শৰাই হয়, চাই থাকিব। গোটেই ইয়াতে জিৰণি ল'ব পাৰি, ভাগৰ লাগিলে বহিব পৰা ব্যৱস্থা আছে,
ইয়াতে খেলিবৰ কাৰণে ব্যৱস্থা আছে, সৰু বাচ্চাৰ কাৰণে বহুত ভাল হয়, তেওঁলোকে ইয়াতে ধুনীয়াকৈ খেলা ধূলা কৰিব পাৰি আৰু এইবোৰ ইমান ধুনীয়াকৈ অংকন কৰি ৰাখিছে তেওঁলোকে। এই শিলতে অংকন কৰি ৰাখিছে তেওঁলোকে ইমান ধুনীয়াকৈ। চাই থাকিব পংকজ ফেমিলি ব্লগছ, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। চাই থাকিব, খেলিবৰ কাৰণে ব্যৱস্থা আছে সৰু ল'ৰা ছোৱালীৰ কাৰণে। মই আজি জাগিৰোড নিজৰা পাৰ্কৰ সম্পূৰ্ণ ভিডিঅ' দেখুৱাইছোঁ, চাই থাকিব। চাই থাকিব, আহকচোন এইফালে যাই থাকোঁ, কি দেখিবলৈ পাওঁ, চাই থাকক, এইফালে যাই থাকোঁ, কি দেখিবলৈ পাওঁ। ইমান সুন্দৰ ৰাস্তাবোৰ বনাই ৰাখিছে তেওঁলোকে। চাই থাকিব, তেওঁ ওপৰলৈকে থাকিব নোৱাৰি ওপৰত উঠি লৈছে এই বাচ্ছা এজন। চাই থাকিব, চাই থাকক, চাই থাকক, চাই থাকক। পংকজ ফেমিলি ব্লগছ, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ইয়াতে ফটো উঠিবৰ কাৰণে বহুত সুন্দৰ হয় আৰু তলতেই শিশুসকলে খেলিবৰ কাৰণে সঁজুলিবোৰ আছে, চাই থাকিব। সুন্দৰকৈ তেওঁলোকে এইবোৰ সজাই পৰাই ৰাখিছে। কাছ ইমান ধুনীয়াকৈ অংকন কৰি ৰাখিছে তেওঁলোকে। ইয়াতে
চহাই ধুনীয়াকৈ ৰাখিছে তেওঁলোকে। এইফালে যাওঁ কি দেখিবলৈ পাওঁ, চাওঁ হাতী এই ঘৰৰ ওপৰত চৰাইবোৰ খুব ধুনীয়াকৈ তেওঁলোকে কাষৰে সজাই ৰাখিছে। পানী বৈ থাকে তাত নিজে আৰু ইয়াৰ ওচৰতে নিজা পাৰ্কৰ লগতে পিকনিক প্লেচো আছে, ইয়াতে পিকনিক খাব পাৰি। থাকিব মই অলপ আগত দেখুৱাইছিলোঁ, তথাপিও থাকিব নোৱাৰি আকৌ দেখুৱাইছোঁ, চাই থাকিব। তেওঁলোকে ৰাখিছে, বহুত চাফা কৰি ৰাখিছে তেওঁলোকে। লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পংকজ ফেমিলি ব্লগছ। দূৰৈৰ পৰা দেখুৱাইছোঁ ইয়াক, ইমান সুন্দৰকৈ তেওঁলোকে অংশন দি ৰাখিছে। সকলো কাঠৰ হয় আছে, শেষত এটাই কথা ক'ম যে আমি আহক আৰু সকলোৱে নিজে এটা বহুত ভাল লাগে, ঠিক ধুনীয়াকৈ থাকিব। মণিৰাম দেউতা হৈছিলতো মূল ৰাইজৰ পণ কম নাছিল, কঙালী বান্ধিবা যত্রন্ত হব জয় জয়রা। ছাবস্ক্রাইব কৰিব, গতিকে আজিলৈ বাই বাই, ধন্যবাদ।
Oh, my God.